হকী পোশাকত পুনৰ নাৰী নিৰ্যাতনৰ কলাৰা খুদ আৰক্ষীৰ গৃহতে নিৰ্যাতনৰ বলি বন্ধ কৰা মহিলা নাজিৰা মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে অভিযোগ বন্ধ কৰা মহিলাৰ গাত গৰম পানী ঢালি বাথৰুমত ভৰাই অকথ্য নিৰ্যাতনৰ অভিযোগ নাজিৰা আৰক্ষী থানাৰ গোচৰ ভুক্তভোগী মহিলাৰ নিৰ্যাতনৰ বলি হোৱা মহিলাগৰাকীৰ নাম অনিমা প্ৰজা শৰীৰত বিভিন্ন ঠাইত আঘাতৰ চিন স্পষ্ট মহিলাগৰাকীৰ ঘটনা সন্দৰ্ভত জাঙৰ খাই উঠিছে আচ্ছা ঘটনাৰ উচিত তদন্তৰ দাবী আচ্ছাৰ নাজিৰা মহকুমাৰ আৰক্ষী বিষয়া শুভলক্ষ্মী দত্ত তেখেতৰ ঘৰত বন কৰা হিচাপে এগৰাকী আদহীয়া মহিলা অনিমা প্ৰজা নামৰ তেখেতৰ ঘৰ হ'ল লখিমপুৰ তেখেতে বন কৰা হিচাপে আছিলে কিন্তু এছ ডি পিগৰাকীয়ে মানসিকতাৰ এনেকুৱা মানসিকতাৰ মানুহ তেখেতে মানে কি কৰিলে এই মহিলাগৰাকীৰ ওপৰত গৰম পানী ঢালি আধা অংশ জ্বলাই পেলালে তেওঁ এনেকুৱা লেতেৰা স্বভাৱৰ মানে এনেকুৱা লেতেৰা কাম কৰিলে যিটো নেকি নাৰী সমাজে আনকি মানৱ সমাজত তেনেকুৱা মানুহৰ ঠাই নাথাকে ইমানেই লেতেৰা স্বভাৱ মানে তেখেতসকলৰ আৰু আৰক্ষী বিষয়া হোৱাৰ কাৰণেই তেখেতে কৰিলে নেকি তেনেকুৱা এটা আমাৰ সন্দেহ যে তেওঁ ডাঙৰ এটা বিষয়া সেইকাৰণে কোনো এজন বিষয়া বা পুলিচে একো কৰিব নোৱাৰিব বুলি তেনেকুৱা এটা তেওঁৰ ভাৱ গতিকে তেওঁৰ এই অহংকাৰী ভাৱটো আচ্ছা নাজিৰা শাখাই আমি এৰি দিবলৈ অনুৰোধ জনাইছোঁ কাৰণ তেওঁ এটা এনেকুৱা এটা পদবীত আছে তেওঁ সকলো মানুহক নিৰপেক্ষভাৱে বিচাৰ কৰিব লাগিছিলে কিন্তু আজি আমি দেখা পালোঁ তেখেতৰ যিখিনি কৰ্মকাণ্ড সেইখিনি কিন্তু আমি কোনো পৰ্যায়ে মানে সহ্য কৰিব পৰা নাই এগৰাকী মহিলাক এনেকুৱাকৈ গৰম পানী ঢালি দিয়াটো কিমান যুক্তিকৰ বাৰু আজি চৰকাৰেও দেখি আছে পুলিচক মানে ৰাইজৰ লগত সহযোগ কৰিবলৈ তেওঁ চৰকাৰে বাৰম্বাৰ মানে আহ্বান জনাইছে তেনে ক্ষেত্ৰত মানে আৰক্ষী বিষয়াসকল সব বিষয়া নহয় কিন্তু কিছুমান আৰক্ষী বিষয়াৰ মানসিকতা ইমান লেতেৰা ইমান ঘৃণনীয় যে এনেকুৱা এটা কাণ্ড নাজিৰাত সংঘটিত হ'বলৈ পালে আৰু তেওঁ আমি বিশ্বাস কৰিছোঁ যে নাজিৰা শাখাৰ অন্তৰ্গত এই মহিলাগৰাকী যিগৰাকী এছ ডি পি অ' শুভলক্ষ্মী দত্ত বাইদেউ তেওঁ যে ইমান দিনে এই চকীখনত বহি আছে তেওঁ কি ইমান দিনে ৰাইজৰ লগত কি নিৰপেক্ষ বিচাৰ কৰিছে নাই কৰা বুলি আমি সন্দেহ কৰিছোঁ কাৰণ এনেকুৱা এটা মানসিকতাৰ ব্যক্তিয়ে বা এনেকুৱা এটা মানসিকতাৰ মানে অফিচাৰে কেতিয়াও নিৰপেক্ষভাৱে তেওঁ বিচাৰ কৰিব নোৱাৰে আজি এই মহিলাগৰাকী যদি কাম নকৰা হ'লে বা কিবা এটা ভুল হৈছিলে তেওঁক উলিয়াই দিব পাৰিলেহেঁতেন কিন্তু আইন হাতত তুলি লোৱাটো তেওঁ আৰক্ষী বিষয়া হিচাপে তেওঁৰ কোনো পধ্যে মানে যুক্তিত নপৰে আৰু গতিকে আমি আচ্ছা নাজিৰা শাখাৰ পৰা আমি আজি তেওঁক মেডিকেল কৰাইছোঁ আৰু এজাহাৰখন দিম আৰু এতিয়া বৰ্তমান তেখেতক লৈ ডি চি ওচৰত থিয় কৰাম যেতিয়ালৈকে এই মহিলাগৰাকী ন্যায় নাপায় তেতিয়ালৈকে আচ্ছা নাজিৰা শাখাই যুঁজি থাকিম আৰু দৰকাৰ হ'লে নাজিৰা শিৱসাগৰ জিলাৰ তিনিওটা শাখাক আমি আহ্বান জনাম আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম মানে ৰক্ষকে যেতিয়া ভক্ষক হয় তেতিয়া আমাৰ নিচিনা জনসাধাৰণৰ কাৰণে আমি মানে ক'ত থাকিম ক'ত যাম তেনেকৈ এটা অৱস্থা হৈছে সকলোৱে জানে চাহ জনগোষ্ঠীৰ ওপৰত আজি চৰকাৰে বিভিন্ন ৰকমৰ দম্ভালি মানে কথা কয় তেখেতলোকে আমাৰ মহিলাক নিৰাপত্তাৰ ক্ষেত্ৰত অন্যান্য সুবিধাৰ ক্ষেত্ৰত যিধৰণে দম্ভালি মাৰি কথা কয় আজি শিৱসাগৰ জিলাৰ অন্তৰ্গত নাজিৰা মহকুমাৰ যিগৰাকী এছ ডি পি অ' বাইদেউ তেখেতে কাম কৰাৰ চলেৰে এগৰাকী মহিলা চাৰি পাঁচ মাহৰ পৰা তেখেতৰ ঘৰত আছিলে তেখেতক শাৰীৰিক মানসিকভাৱে যিধৰণে নিৰ্যাতন কৰিছে এইটো মানৱ সমাজৰ কাৰণে আটাইতকৈ লজ্জাজনক ঘটনা আৰু আমি বিগত সময়ছোৱাত আমি দেখি আহিছোঁ এই কথাটো আচলতে কোনো দিনাই কৰিব নোৱাৰে তেখেতৰ যি আচাৰ ব্যৱহাৰ এই আচাৰ ব্যৱহাৰত কোনো নাজিৰাবাসীয়ে কোনো সন্তুষ্ট নহয় আৰু আজি মহিলাগৰাকীক আপোনালোকে চাব গাত গৰম পানী ঢালি দিছে আমি শুনিছোঁ যোৱাকালি তেখেতক এটা ৰুমৰ ভিতৰত বাথৰুমত য'ত মানুহে নিজৰ মূল্য মূত্ৰত ত্যাগ কৰে তেনে এটা স্থলীত তেখেতক মানে আবদ্ধ কৰি ৰাখিছে তেখেতক পৰিকল্পিতভাৱে তেখেতে হত্যা কৰিব বিচাৰিছে আমি এতিয়া নাজিৰা মহকুমা প্ৰশাসনক আমি অসম চৰকাৰক দাবী জনাব বিচাৰিছোঁ এনেকৈ যদি আপোনালোকে যদি যিটো গুণ্ডাৰাজ আৰু আটাইতকৈ দুৰ্ভাগ্যজনক কথা যিটো সময়ত নাৰী অধিকাৰ আইন যিগৰাকী মহিলাই এটা সন্মানীয় নাজিৰাৰ এটা বিষয় বাবদ আছিলে এছ ডি পি অ' বুলি যিটো এটা সন্মানীয় চকী আমি সকলো ৰাইজে তেখেতে আমাক সন্মান জনাইছোঁ সেই তেনে এটা পদবী তেনেকৈ এটা সন্মানীয় চকীৰ পৰা এজন মহিলাক এগৰাকী মহিলা হৈ মানে কেনেধৰণে এনেকুৱা অমানৱীয় ঘটনা তেখেতৰ ওপৰত সংঘটিত কৰিব পাৰিছে তেখেতৰ যে সেই আমাৰ অসম আৰক্ষীৰ পোচাকটো পিন্ধাৰ তেখেতৰ যে যোগ্যতা নাই এই কথাটো আমি ইতিমধ্যে আমি বুজি পাইছোঁ শিৱসাগৰ পৰা মুৰ্জাবিল ইছলামৰ ৰিপৰ্ট দ্য ষ্ট্ৰং ৱেভ